সারপ্রাইজ দিবল মানে আসলতে প্রথম কাম করি তারপর মানে কম প্রথম স্যারে এবার শিক্ষার্থী এপিএসসি বিশেষ করে আসাম পুলিশ সার্ভিসের কৃতকার্য হয়েছে এই আমার মহাবিদ্যালয়খানের বিশেষ করে তোমার অতি গুরুত্বপূর্ণ এই কারণে গুরুত্বপূর্ণ কথা বিভিন্ন কারণের অকমান ট্রেনিং হয়েছে রেজাল্ট দিয়া কালি আমি ভাল দিন এটা চাইছি আমার নবাগত আরণে অভিভাবক হয়েছিল ইয়ারপা এদিনিয়া দুদিনিয়া নিশ্চয় নহয় স্যার মই অবশ্যই এটা কথা স্যারে কৈছে প্রথম মোট প্রিপারেশন বলে আসলে মানে 2014 সনত এবার আগর পুরোনা সিলেবাস থাকতে এবার দিয়েছিল যেটা মানে প্রিলিমস পাস করেছিল মেইনসর ফর্ম ফিল আপ করেছিল কিন্তু সেইখান সময় পিএইচডি জয়েন করবলগা হল কারণে মেইনস দিয়া নহল আর তেনেকে দিম বলে ভাবি থাকতে গেল তথাপি 2018 সনত মানে আপনার এপ্লাই করেছিল কিন্তু সেই বছরতে মো বিয়া হওয়ার কারণে মো প্রিলিমস দিব নোৱাৰিলো গতি তথাপি মনের আশা আসে কিন্তু তেনেকে সময় সুবিধাও মিলা নাছিলে কি খবর শিক্ষকর পৰা ডিএসপি শিক্ষকর পৰা ডিএসপি আজি বড় সুখী মই মই দৰঙত আহি প্ৰথম দীনদয়াল উপাধ্যায় আদৰ্শ মহাবিদ্যালয়ৰ এজন ৰসায়ন বিজ্ঞান বিভাগৰ অধ্যাপক হিচাপে আজি প্ৰায় ছবছৰেই কাৰ্যনিৰ্বাহ কৰি আছোঁ আৰু পুলিচলৈ যোৱা আৰক্ষীলৈ যোৱা মোৰ আজি এদিনীয়া সপোন নহয় মই আগতেও ভাবিছিলোঁ মাজে মাজে সেই সপোনে ভুমুকি মাৰে তাৰপিছত কিন্তু মনৰ সেই তাৰণা বা সমাজৰ হকে দেশৰ হকে বলিষ্ঠভাৱে কাম কৰাৰ যি চিন্তাধাৰা সেই হিচাপে ভাবিছোঁ কলমৰ লগতে মানে আৰক্ষী হৈও মানে দেশৰ সেৱা কৰিবলৈ আগবাঢ়ি যাওঁ বুলি আচলতে মই 2019 চনৰ পৰাই প্ৰিপেৰেশ্যন কৰিছোঁ ছিৰিয়াছলি কিন্তু মই 2014 চনত এবাৰ দিছিলোঁ প্ৰিলিমছ পাছো কৰিছিলোঁ মেইনছ দিয়া নহ'ল কিন্তু মই ইউপিএসসি কাৰণে অকণমান ট্ৰাই কৰিছিলোঁ মাজতে আৰু যিহেতু এবাৰ মানে পেটাৰ্ণটো কমপ্লিট নতুন ইউপিএসসি নিচিনাই হৈ থাকিলে সেইকাৰণে মোৰ কাৰণে অকণমান সুবিধা হ'ল নতুন পেটাৰ্ণটো এডপ্ট কৰি লোৱাৰ অকণমান সুবিধা হ'ল আৰু গতিকে মই যোৱা এক ডেৰ বছৰ বা দুবছৰেই অকণমান ছিৰিয়াছলি প্ৰিপেয়াৰ কৰিলোঁ COVID-19ৰ সময়খিনি মোৰ কাৰণে অকণ প্লাছ পইণ্ট হ'ল যিহেতু কলেজ বন্ধ আছিলে গতিকে মই অকণ প্ৰডাক্টিভলি ইউজ কৰিব পাৰিলোঁ সময়খিনি তেনেকেই মানে এই সফলতা লাভ কৰিছোঁ বুলি মই ভাবিছোঁ অসমৰ যুৱ প্ৰজন্ম বা বৰ্তমানৰ আমাৰ মহাবিদ্যালয় হওক বা বিভিন্ন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক মই কওঁ যে আমি অলপতে হাৰি যাব নালাগে যে মোৰ এটা কথা সদায় মনত পৰে যে যেতিয়া মই বিশ্বনাথ মহাবিদ্যালয়ত পঢ়ি আছিলোঁ তেতিয়া সেই সময় 2008 চনত এগৰাকী IAS টপাৰ আছিলে তেওঁ কৈছিলে যে ডু নট লজ ইয়ৰ হাৰ্ট ছাকচেছ কামছ এট দ্য ইন দ'জ হু ৱৰ্ক হাৰ্ড প্ৰিপেয়াৰ মেণ্টেলি এণ্ড ইণ্টেলেকচুৱেলি গিভ ইয়াৰ 105% ইফ 100% ইজ নট এনাফ তাৰমানে মোৰ জীৱনৰ লক্ষ্য এইটোৱে আমি সৰু সুৰা কেতিয়াবা হাৰিলেও সেয়া পাৰ্মানেণ্ট কেতিয়াও নহয় আমি পুনৰ নিজৰ ইপ্সিত লক্ষ্যত আগবাঢ়িবলৈ চেষ্টাৰ কুটি কৰিব নালাগে ডেফিনেটলি কৰোণা মহামাৰীৰ কাৰণে ৰাজহুৱা জীৱনত যদিও মানে অভিশাপ বুলি আমি ক'ব পাৰোঁ ডক্টৰ দিগন্ত বৰুৱা এইবছৰ যিটো আমাৰ শেহতীয়া কালি যিটো আমাৰ ৰিজাল্ট দিছে আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ 2020 বৰ্ষৰ যিটো প্ৰতিযোগিতামূলক পৰীক্ষা তাত আমাৰ মহাবিদ্যালয়ৰ শিক্ষক যথেষ্ট সুখ্যাতিৰে আসাম পুলিচ ছাৰ্ভিচত তেওঁ স্থান অধিকাৰ কৰিছে আমি অত্যন্ত আনন্দিত আৰু সেই আনন্দৰ ভাগ আমি সকলোৱে লৈ লগতে ছাত্ৰ ছাত্ৰীসকলৰ উৎসাহ উদ্দীপনাৰ বাবে আমি ভৱিষ্যতে যাতে তেওঁলোকো সেই পথৰে পথিক হয় তাৰ বাবে আমি এটা অনুষ্ঠপীয় অনুষ্ঠান আয়োজন কৰিলোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত